সংবাদলে স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি এডিআৰৰ তৃতীয় চতুৰ্থ বৰ্গৰ পাঠ্যক্ৰম প্ৰকাশ পাইছে এবাৰ এডিআৰৰ ভুল উত্তৰৰ বাবে থাকিব নেগেটিভ মাৰ্ক এডিআৰৰ পৰীক্ষাত এবাৰ অৱতীৰ্ণ হ'ব 11 লাখ পৰীক্ষাৰ্থী বিশাল সংখ্যক পৰীক্ষাৰ্থীৰ বাবে এবাৰ পৰীক্ষা অনুষ্ঠিত কৰাটো প্ৰত্যাহ্বানপূৰ্ণ হ'ব বুলি ক'লে মুখ্যমন্ত্ৰী কা বলবৎ হোৱাৰ পিছত এতিয়ালৈকে অসমত মাত্ৰ 8 জনেহে আবেদন কৰিছে তাৰে কেৱল দুজনে সাক্ষাৎকাৰ দিছে মুখ্যমন্ত্ৰীয়ে এই তথ্য প্ৰকাশ কৰি ক'লে হিন্দু বাঙালী সকলে কাত আবেদন কৰিবলৈ অমান্তি হৈছে প্ৰয়োজনত তেওঁলোক আদালতৰ দুৱাৰস্থ হ'বলৈ সাজু বুলি জনাইছে চৰকাৰক অসমত কোনো কাৰণতে মানি লোৱা নহ'ব কা সন্দৰ্ভত জাৰি কৰা জাননী আৰু এই হুংকাৰ দিছে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই যিকোনো পৰিস্থিতিতে কা মানি লোৱা নহ'ব বুলি হুংকাৰ আছু নেতাগৰাকীৰ কাৰ বিৰুদ্ধে গণতান্ত্ৰিক আৰু আইনী আন্দোলন সমানে চলি থাকিব বুলি মন্তব্য সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ উন্নয়নৰ ৰেংকিঙত অসম বৰ্তমান গ্ৰীণ জ'নত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছে বুলি জনালে মুখ্যমন্ত্ৰীয়ে 2018ত ৰেড জ'নত আৰু 2019 আৰু 2020ত উন্নয়নৰ ৰেংকিঙত অসম আছিল য়েল' জ'নত অসমত দৰিদ্ৰতা হ্ৰাস পাইছে বুলি তথ্য প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই অসমত 36% পৰা 19% দৰিদ্ৰতা হ্ৰাস হৈছে অৰুণোদয় আঁচনিৰ বাবে এয়া সম্ভৱ হৈছে বুলি সংবাদমেলত দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে উন্নয়নৰ ৰেংকিঙত দৰিদ্ৰতা দূৰীকৰণ শিতানত অসমে লাভ কৰিছে অধিক পইণ্ট আনহাতে উচ্চ শিক্ষাৰ ক্ষেত্ৰত অসমে লাভ কৰিছে কম পইণ্ট উচ্চ শিক্ষাৰ ক্ষেত্ৰতো অসমৰ ভাল ফলাফল হ'ব বুলি আশা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে অনাগত নিৰ্বাচনক লৈ সাজু অসম প্ৰদেশ কংগ্ৰেছ কমিটি সোমবাৰৰে পৰা 17 জুলাইলৈ গুৱাহাটীত অনুষ্ঠিত হ'ব কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠক পি এছ চিৰ বৈঠকৰ পিছতে অসম প্ৰদেশ কংগ্ৰেছত হ'ব বৃহৎ সাল সলনি অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অনুষ্ঠিত হ'ব পি এছ চিৰ বৈঠক কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠকত উপস্থিত থাকিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ নেতা পঞ্চায়ত আৰু 26ৰ বিধানসভা নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুত সন্দৰ্ভত পি এছ চিৰ বৈঠকত হ'ব আলোচনা তিনিদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং কংগ্ৰেছৰ সাধাৰণ সম্পাদক তথা অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়কগৰাকী বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিধায়ক ৰকিবুদ্দিন আহমেদকে ধৰি কেইবাজনো কংগ্ৰেছ নেতাই আদৰণি জনায় সোমবাৰে বৰঝাৰ বিমানবন্দৰৰ পৰা এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে মৰিগাঁও জিলাৰ মায়ঙলৈ ৰাওনা হয় জিতেন্দ্ৰ সিঙে মায়ং বানাক্ৰান্তৰ কাষত উপস্থিত হৈ কিছু সাহায্য সামগ্ৰীও প্ৰদান কৰে সোমবাৰে মায়ঙৰ পৰা উভতি বিয়লি 3 বজাত বিহালী বঙাইগাঁও ছিডলি চামগুৰি আৰু ঢলাইৰ সমষ্টিৰ প্ৰতিনিধিৰ সৈতে এক বৈঠকত বহে এ আই চি চিৰ সাধাৰণ সম্পাদকগৰাকী বৈঠকত সমষ্টিকেইটাৰ কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ নেতাৰ লগতে ব্লক সভাপতি জিলা সভাপতিসকল উপস্থিত থাকে সোমবাৰৰ এই বৈঠকতে উপনিৰ্বাচনৰ বিষয়ে আলোচনা কৰে এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে এ আই চি চিৰ সাধাৰণ সম্পাদকগৰাকীয়ে মঙলবাৰে পুৱা 10 বজাৰ পৰা নিশালৈ অসমৰ সকলো জিলাৰ প্ৰতিনিধিৰ উপস্থিতিত আলোচনাত মিলিত হ'ব আনহাতে বুধবাৰে গুৱাহাটীৰ হোটেল লিলিত দলটোৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠকত ভাগ ল'ব এ আই চি চিৰ সাধাৰণ সম্পাদকগৰাকীয়ে য'ত অসমৰ লোকসভাৰ সাংসদসকল কংগ্ৰেছৰ বিধায়কসকলো উপস্থিত থাকিব বিজেপি এৰি কংগ্ৰেছত যোগ দিব ডাক্টৰ মানসিং ৰংপিয়ে বৈঠালাংশ সমষ্টিৰ 3 বাৰৰ বিধায়ক মানসিং ৰংপি সম্প্ৰতি দিল্লীত বাহৰ পাতিছে মানসিং ৰংপিয়ে কিছুদিনৰ পূৰ্বে বিজেপি এৰি কংগ্ৰেছত যোগ দিছিল জয়ৰাম ইংলেং আৰু জগত সিং ইংপিয়ে কংগ্ৰেছত যোগ দিবৰ বাবে দিল্লীত বাহৰ বিজেপি নেতা বিনন্দ শইকীয়া আৰু মানসিং ৰংপিৰ দিল্লীত বাহৰ পাতিছে প্ৰাক্তন অগপ বিধায়ক সত্যব্ৰত কলিতা লগতে চৰ্চাত আছে আৰু কেইবাজনো শাসকীয় নেতাৰ নাম জনতা ভৱনত ৰাজ্যৰ শিক্ষা বিভাগৰ কেইবাগৰাকীও প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান লোকসেৱা ভৱনৰ গ্ৰাউণ্ড ফ্ল'ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা এই নিযুক্তি সমাৰোহত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চাকৰিপ্ৰাপ্তসকলক প্ৰদান কৰে নিযুক্তি পত্ৰ শিক্ষা বিভাগৰ অধীনত 41গৰাকী প্ৰাৰ্থীক প্ৰদান কৰে নিযুক্তি পত্ৰ ইয়াৰ ভিতৰত আছে উচ্চ শিক্ষা সঞ্চালকালয়ৰ অধীনত 22গৰাকী প্ৰাৰ্থী কাৰিকৰী শিক্ষা সঞ্চালকৰ অধীনত 12গৰাকী আৰু ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ অধীনত 7গৰাকী প্ৰাৰ্থীক শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৰ উপস্থিতিত নিযুক্তি পত্ৰ প্ৰদান কৰে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা তথা অসম আৰক্ষীলৈ সুনীল গগৈৰ পত্নীৰ বিশেষ পত্ৰ
পুত্র সৌরভৰ অধ্যয়ন অব্যাহত ৰখাৰ অনুমতি বিচাৰি মুখ্যমন্ত্ৰীৰ লগতে ডিজিপি আইজিপি তথা লক্ষীমপুৰৰ আৰক্ষীলৈ পত্ৰ লিখিলে সুনীল গগৈৰ পত্নীয়ে দুয়োজনৰ পৰা ধাৰাবাহিক জেৰাৰ সন্মুখীন হৈ আহিছে কাজিৰঙা বিশ্ববিদ্যালয়ত অধ্যয়নৰত সুনীল গগৈৰ পুত্ৰ গোৱালপাৰাত ব্যৱসায়ী হত্যাকাণ্ডক লৈ বৰ্তমানো অব্যাহত আছে চেপা উত্তেজনা ডকাইতৰ দলে ব্যৱসায়ীক হত্যা কৰি লুটি নিলে ধন পুত্ৰ নয়ন গোৱেল আৰু বাহন চালকৰ সন্মুখতে দুৰ্বৃত্তই গুলীয়াই হত্যা কৰে ব্যৱসায়ীক অশোক গোৱেলক ঘটনাৰ সময়ত দিল্লীৰ গংগাৰাম হাস্পতালত চিকিৎসাধীন হৈ আছিল কৰ্কট ৰোগত আক্ৰান্ত অশোক গোৱেলৰ পত্নী স্বামীৰ হত্যাৰ খবৰ পোৱাৰ পিছত তেওঁ দিল্লীৰ পৰা আহি স্বগৃহত উপস্থিত হৈছেহি শলমাৰী কল্যাণপুৰত দেওবাৰে নিশা সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা সোমবাৰে ঘটনাস্থলীৰ সমীপতে আৰক্ষীয়ে উদ্ধাৰ কৰিছে হত্যাকাণ্ডত ব্যৱহৃত 7.65 mm পিষ্টলটো অৱশ্যে এই পৰ্যন্ত আৰক্ষীৰ জালত পৰা নাই অশোক গোৱেলৰ হত্যাকাৰী গোৱালপাৰাৰ এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ পিছতে ভুক্তভোগী ব্যৱসায়ী অশোক গোৱেলৰ বাসগৃহত উপস্থিত হৈ ঘটনাৰ বুজ ললে সাংসদ ৰকিবুল হুছেইন দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰি চৰকাৰক শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাই কংগ্ৰেছৰ সাংসদগৰাকীয়ে ভুক্তভোগী অশোক গোৱেলৰ পৰিয়ালক কংগ্ৰেছে সাংসদ ৰকিবুল হুছেইনে সাক্ষাৎ কৰাৰ পিছতে ঘটনাস্থলী পৰিদৰ্শন কৰি তদন্তৰ বুজ ললে আইন শৃংখলাৰ আইজিপিৰ প্ৰশান্ত কুমাৰ ভূঞা হত্যাকাৰী শীঘ্ৰে কৰায়ত্ব কৰা হ'ব বুলি আশ্বাস আৰক্ষী বিষয়াগৰাকী মাটিয়া বৃদ্ধা ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত আজিজুৰ ৰহমানক 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰা হৈছে ইছলামপুৰৰ বাসগৃহৰ পৰা মাটিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা আজিজুৰক বৃদ্ধাক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলাইছিল আজিজুৰ ৰহমান শনিবাৰে গৰু এৰাল দিবলৈ যোৱা বৃদ্ধাক ধৰ্ষণ কৰিছিল আজিজুৰে মাছ মাৰিবলৈ গৈ বৃদ্ধাক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলাইছিল আজিজুৰে ধৰ্ষণকাৰী আজিজুৰ পেছাত মিস্ত্ৰী গোৱালপাৰাত পুনৰ নাবালিকাক ধৰ্ষণৰ প্ৰচেষ্টা চলাই ৰঙা ঘৰৰ আলহী এজন যুৱক ঘৰত কোনো নথকাৰ সুযোগ লৈ এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলাই পাখণ্ড যুৱক ছফিউল ৰহমান ওৰফে ৰাজু নামৰ লম্পটোৱে গোৱালপাৰা টিপ্লাইত সংঘটিত হৈছে এই ঘটনা মটৰচাইকেল লৈ অপকৰ্ম কৰিবলৈ অহা ছফিউল ৰহমানৰ কাণ্ড দেখি চুবুৰীয়াই খেদি আহিল নিৰ্যাতিতাৰ ঘৰলৈকে ৰাইজ অহা উমান পাই মটৰচাইকেল আৰু মোবাইল কিশোৰী চোতালতে এৰি খিৰিকীৰে পলায়ন কৰে লম্পটোৱে ইতিমধ্যে নিৰ্যাতিতাৰ পৰিয়ালে দিয়া এজাহাৰৰ ভিত্তিত ৰংজুলী আৰক্ষীয়ে কৰায়ত্ব কৰিছে লম্পটোক ধৃত পাখণ্ডটো ৰংজুলী থানাৰ অন্তৰ্গত বৰপথাৰ গাঁৱৰ ছফিউল ৰহমান ওৰফে ৰাজু কিশোৰীগৰাকীৰ ঘৰৰ চোতালত এৰি যোৱা লম্পটোৰ মটৰচাইকেলখনো ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে ৰঘুবেন্দ্ৰ কুমাৰ গুপ্তা হত্যাকাণ্ডৰ ৰহস্য অৱশেষত ফাদিল ৰাজা দেৱৰ পৰিয়ালে হত্যা কৰিছিল ৰঘুবেন্দ্ৰ কুমাৰক হত্যা কৰি বস্তাত ভৰাই খিৰিকীৰে পেলাই দিছিল ৰঘুবেন্দ্ৰৰ মৃতদেহ অভিযুক্ত মুখবধিৰ মহিলাগৰাকীয়ে দীৰ্ঘদিন ধৰি চলাই গৈছিল নাৰী দেহ ব্যৱসায় ৰঘুবেন্দ্ৰ কুমাৰ গুপ্তা হত্যাকাণ্ডৰ মূল অভিযুক্ত ৰাজা দেৱৰ ভনীয়েকক নাৰী দেহ ব্যৱসায়ত ব্যৱহাৰ কৰিছিল মুখবধিৰ মহিলাগৰাকীয়ে প্ৰায় ৰাজা দেৱৰ আৰু মুখবধিৰ মহিলাগৰাকীৰ ঘৰলৈ গৈছিল ৰঘুবেন্দ্ৰ মানকাছৰত ফকীৰগঞ্জত উপধৌখন লৈ হাত দাঙিলে আৰক্ষীৰ উপ পৰিদৰ্শক ফজিল হকে দক্ষিণ শালমৰা মানকাছৰ জিলাৰ ফকীৰগঞ্জ আৰক্ষী থানাত দুৰ্নীতি নিবাৰক আৰু মুখ্যমন্ত্ৰী তদাৰকী কুপৰ এটা দলে অভিযান চলাই ফকীৰগঞ্জ থানাৰ উপ পৰিদৰ্শক ফজিল হকক হাতে লুটে আটক কৰিছে ফজিল হক নামৰ উপ পৰিদৰ্শকগৰাকীৰ বিৰুদ্ধে দীৰ্ঘদিনৰ পৰা উৎকুষ্টৰ অভিযোগ আছিল জানিব পৰা মতে এটা গোচৰ মীমাংসা কৰাৰ নামত ফজিল হকে এজন লোকৰ পৰা 30,000 টকা দাবী কৰিছিল ব্যক্তিগৰাকীয়ে 8,000 টকা দিয়াৰ সময়তে মুখ্যমন্ত্ৰী তদাৰকী কুশৰ জালত পৰে ফজিল হক ককাকৰ বেংক একাউণ্টৰ পৰা 2,00,000 টকা আত্মসাত কৰি আৰক্ষীৰ জালত পৰিল নাতিনীয়ে কামৰূপ জিলাৰ হালুগাঁৱত সংঘটিত হৈছে এই ঘটনাটো হালুগড় নগেন কলিতা নামৰ এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকৰ পৰা নাতিয়েক জ্যোতি কলিতাই লুটিলে 1,50,000 টকা এবছৰৰ পাছত ককাক নগেন কলিতা বেংকৰ শাখাটোলৈ যোৱাতহে উৰহী গোচৰ ওলাই পৰিল ইতিমধ্যে ঘটনা সন্দৰ্ভত শুৱালকুছি আৰক্ষী থানাত নগেন কলিতাই জ্যোতিৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে সেই এজাহাৰৰ ভিত্তিতে শুৱালকুছি আৰক্ষীয়ে সোধা পোছাৰ বাবে ইতিমধ্যে জ্যোতিক আটকো কৰিছে নিউ বঙাইগাঁৱত ৰাজধানী এক্সপ্ৰেছৰ পৰা 90 বস্তা বাৰ্মিজ চুপাৰী জব্দ হৈছে নামনিমুৱা ৰাজধানী এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে জব্দ কৰিছে 90 বস্তা বাৰ্মিজ চুপাৰী নামনিমুৱা ৰাজধানী এক্সপ্ৰেছযোগে আনিছিল চুপাৰীখিনি জব্দকৃত চুপাৰী বজাৰ মূল্য 20,00,000 টকা হ'ব বুলি অনুমান কৰা হৈছে লামডিঙত বৃহৎ পৰিমাণৰ গাঞ্জা উদ্ধাৰ কৰা হৈছে লামডিং ৰেল ষ্টেচনৰ পৰা জব্দ কৰা হৈছে প্ৰায় 11 কেজি গাঞ্জা গাঞ্জাসহ আটক হৈছে 3 সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীকেইটা লংকাৰ ৰতন সাহা লামডিঙৰ বীৰেন্দ্ৰ চৌহান আৰু বিহাৰৰ মুকেশ কুমাৰ শ্মশান কালী মন্দিৰত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে চোৰে লুটি লৈ গ'ল টকা ভৰ্তি দানপাত্ৰ লগতে মূল্যৱান কাঁহৰ বাচন বৰ্তন আৰু দান দিয়া ছাগলী ৰাজহাঁহ
মন্দির সৌহদত প্রতিদিনে হুই থকা ভক্তরূপী ভন্ড বাবা জয়ন্ত শইকীয়ায় এই চুরিকাণ্ড সংঘটিত করার অভিযোগ উত্থাপিত হয়েছে। ঘটনা সন্দর্ভত বশিষ্ঠ থানাত এজাহার দাখিল বশিষ্ঠ কালী মন্দির কমিটি। হাজোর মনসা দেবীর মন্দিরত চুরিকাণ্ড। হাজোর মাজর সুপাস্থিত ঐতিহাসিক মা মনসা মন্দিরটির চুরে লুটি নিলে কেবা হাজার টাকার মূল্য বাসন বর্তন। দেওবারে নিশার ভাগত সংঘটিত এই ঘটনার পিছতে স্থানীয় রাইজে হাজো আরক্ষী থানাত দাখিল করে এজাহার। হাজোর মাজর সুপার রাইজে দাখিল করার এজাহারের ভিত্তিত আরক্ষী অভিযান চলায়। অভিযানত মন্দিরত চুরিকাণ্ড সংঘটিত করা গভাই চুর বিকি দাসক আটক করে আরক্ষী। পাছত আরক্ষী জেরা চুরিকাণ্ডটির কথা স্বীকার করে চুরটি। চতিয়া ইটাখোলাত বৃহৎ পরিমাণের ড্রাগস সহ এজনক আটক করা হয়েছে। দেওবারে নিশা চতিয়া ইটাখোলার মাজমজিয়াত 48টা ড্রাগস ভর্তি কন্টেইনার সহ শোণিতপুরের খনামুখর খাইরুল ইসলাম নামের একটা সরবরাহকারীক আটক করেছে আরক্ষী। ধৃত ড্রাগস সরবরাহকারীটির প্রায় এখন বাহন জব্দ করেছে আরক্ষী। ত্রিপুরা নিউ ক্যাপিটেল কমপ্লেক্সর বরজালাত ব্রাউন সুগার জব্দ। সোমবারে ব্রাউন সুগার আর নগদ ধন দুজনক গ্রেপ্তার করেছে আরক্ষী। ধৃত দুজনক জেরা অব্যাহত রখা হয়েছে। তামুলপুরের কুমারী কাটা বন বিভাগের কার্যালয়ত উত্তপ্ত পরিস্থিতি। বন বিভাগে জব্দ করা কাঠ বন বিভাগের লোকে বিক্রি করাক সৃষ্টি হয়েছে উত্তপ্ত পরিস্থিতি। বন বিভাগের লোকে চোরাঙ্ক কাঠ বিক্রি করবলে লতে রাইজে করায়ত্ত করে কাঠ সহ বন বিভাগের বাহন। আর এই ঘটনা তিনি বন কর্মীকে আবদ্ধ করে রাখে স্থানীয় রাইজে। কুমারী কাটার বন বিষয়া বীরেন বড়ো গ্রেপ্তার করার দাবিত উত্তেজিত রাইজে রাজপথত অবরোধ করে প্রতিবাদ সাব্যস্ত করে। রাইজে করায়ত্ত করা বন বিভাগের বাহনখন আরক্ষীয়ে ল যাওয়ার সময় পুনের উত্তেজিত রাইজে গাড়ি ঘেরাও করাত আরক্ষীর সুতরাং হতাহতে লিপ্ত হন। ঘটনার পাশরেপরা পলাতক বন বিষয়া বীরেন বড়ো। মহানগরীর সুন্দরবন নগরের লাচিত বরফুকন পথত হত্যাকাণ্ডের ঘটনা। সৈয়দ আলী নামের এজন টাইলস মিস্ত্রীক হত্যা করা হয়। দুই বন্ধুকে হত্যা করার সন্দেহ স্থানীয় লোকের। ঘরের পরিয়াল নথকার বাবে দেওবারে নিশা সৈয়দের সঙ্গে দুই বন্ধুকে পার্টি করবলে আসছিল। হত্যাকাণ্ডের নিশা পার্টি করবলে দুই বন্ধু অহার থাকা ভতিজাকক বেলেগ রুমত থাকবলে দিয়া হয়েছিল। দেওবারে নিশা সংঘটিত হওয়া হত্যাকাণ্ডটির পাশরেপরা পলাতক হয়ে আছে সৈয়দের দুই বন্ধু। এই সন্দর্ভত দুই বন্ধুক বিচারি হাতিগাঁও আরক্ষীয়ে তদন্ত চলাই আছে। ঘটনার পাশরেপরা পলাতক হয়ে আছে ভতিজাক আব্দুল রহিম। অরুণাচল প্রদেশের চাংলাং জেলার জয়রামপুরত আলফা স্বাধীনের সদস্য আত্মসমর্পণ করেছে। দেওবারে সন্ধিয়া আত্মসমর্পণ করে আলফা সদস্য ধনঞ্জয় সোণোৱাল উরফে বকুল অহম নামৰ আলফা সদস্যগৰাকী। অরুণাচল প্রদেশ আরক্ষীর ওসর আত্মসমর্পণ করে আলফা সদস্যগৰাকী। বর্তমান তিনিচুকীয়া আরক্ষীর জিম্মাত আলফা সদস্য। সোণাৰীর চৰাইদেউ জেলা আয়ুক্ত আরক্ষী অধীক্ষকর আবাসিক এলাকার সমীপত চুরি কাণ্ডর ঘটনা সংঘটিত হয়েছে। তপন পাল নামের এগারী লোকর দোকানেরপা চুরে লৈ গল নগদ টাকা সহ দোকানের সা সামগ্রী। উগ্রপন্থী সংগঠনের রঙা চকু মণিপুরের একাংশ নাপিতর উপর। বিহার উত্তর প্রদেশের পর আহি সেলুনের ব্যবসায় করা একাংশ নাপিত এটা লক্ষ্য হয়ে পড়েছে মণিপুরের উগ্রপন্থী সংগঠনের। বহিরাজ্যের সেলুনের ব্যবসায়িক ধন দাবি করেছে উগ্রপন্থী সংগঠনটি। উগ্রপন্থী সংগঠনের ধন দাবিত অতিষ্ঠ হয়ে ব্যবসায় এড়ি এটা গৃহরাজ্যে উভতি যাবলে সাজু হয়েছে সেলুনের ব্যবসায়ী সকল। একোখন সেলুনের পর দাবি করা হয়েছে 50,000-র 5,00,000 টাকা পর্যন্ত। উল্লেখযোগ্য যে মণিপুরের ইম্ফলত প্রায় 500-র অধিক বিহার আর উত্তর প্রদেশের পর আহি সেলুনের ব্যবসায় করা নাপিত আছে। দেওবারে মণিপুরের নাপিত সন্থায় সংবাদমেল যোগে এই অভিযোগ আনিছে। সঘনায় নাপিতসকলক ধন দাবি করে আহিছে মণিপুরের কিবা এটা উগ্রপন্থী সংগঠনে। একাংশ সেলুনে দৈনিক 500-র প্রায় 1,000 টাকা উপার্জন করবলে সক্ষম হয় যদিও উগ্রপন্থী সংগঠনের ধন দাবিত এতিয়া বিপদত পড়েছে নাপিতসকল। শিবসাগরত কেন্দ্রীয় জনজাতীয় পরিক্রমা মন্ত্রী জুয়েল ওরাম সোমবারে পুয়ায় ঐতিহাসিক শিবদৌলত পূজা অর্চনা আগবায় কেন্দ্রমন্ত্রীগী। জেলাখনের জনজাতীয় লোকসকল অধ্যুষিত এলাকা ভ্রমণ করার ডিমৌ সমষ্টির বান পরিস্থিতি বুজ লয় কেন্দ্রমন্ত্রী জুয়েল ওরাম। শোণিতপুরত কাঠফুলার দরে গড় লো উঠিছে একাংশ অবৈধ নার্সিং স্কুল। সরকারী নিয়ম অমান্য করে দীর্ঘদিন ধরে নার্সিং স্কুলের নামত চলাই আছে বেহা। চারিখন নার্সিং স্কুল অবৈধভাবে চলাই অহার অভিযোগ রাইজর। জেলা যুটিয়া স্বাস্থ্য সঞ্চালকর তদন্তর ভিত্তিত শোণিতপুরত সিল করে দিলে চারিখনক নার্সিং স্কুল। তেজপুর কেতেকীবাড়ীস্থিত নর্থ ইষ্টার্ণ পারা মেডিকেল ইনস্টিটিউট, তেজপুর মহাতেতেলীস্থিত গ্লেড ইনস্টিটিউট অফ পারা মেডিকেল সায়েন্স এন্ড নার্সিং, তেজপুর পড়ুয়াস্থিত তেজপুর কলেজ অফ পারা মেডিকেল সায়েন্স আর বালিপুরা চারিদুয়ারস্থিত ইনস্টিটিউট অফ পাবলিক হেলথ এন্ড রিসার্চ নামের নার্সিং স্কুল সিল করে দিয়া হয়েছে। কেশব মহন্ত ক্ষমা খুঁজিলে জখলা বন্ধার ঢেকিয়াল গাঁও রাইজে। নিজে করা ভুলের গাঁর নামঘর ক্ষমা খুঁজিলে মন্ত্রী কেশব মহন্ত। বানর কবলত পরি আশ্রয় শিবিরত থাকা ঢেকিয়াল গাঁর একাংশ বর্ণাঢ্য 3 জুলাইত ক্ষোভত জখলা বন্ধার ঘাইপথ অবরোধ করার মন্ত্রী কেশব মহন্তকও অপদস্থ করেছিল।
বলিয়াবৰা হাতিমুৰা মঠাউৰি সিগা অংশ পৰিদৰ্শন কৰে বিধায়ক মনোৰঞ্জন তালুকদাৰ হাতিমুৰা স্প্ৰিজগেট সংলগ্ন মঠাউৰি সিগাৰ বাবে জলসম্পদৰ দুখী বিষয়া ঠিকাদাৰৰ বিৰুদ্ধে এফআইআৰ দিয়াৰ দাবী বিধায়ক মনোৰঞ্জন তালুকদাৰ হাতিমুৰা মঠাউৰি পৰিদৰ্শনৰ সময়তে জলসম্পদ মন্ত্ৰী পিয়ুষ হাজৰিকাক বহুবলকী আখ্যা বিধায়ক মনোৰঞ্জন তালুকদাৰৰ লগতে জলসম্পদ বিভাগটোক অকমন্য বিভাগ বুলিও তীব্ৰ সমালোচনা কৰে বিধায়কগৰাকীয়ে হাতিমুৰা মঠাউৰি সিগাৰ তদন্তৰ লগতে মুখ্যমন্ত্ৰীক হস্তক্ষেপৰ দাবী জনায় মৰিয়নী ৰাজচক্ৰ কাৰ্যালয়ৰ সন্মুখত শ শ চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ চাহ শ্ৰমিকসকলক দৈনিক মজুৰিৰ 250 টকালৈ বৃদ্ধি কৰাৰ ৰেচন প্ৰদান উন্নত চিকিৎসা সেৱাকে ধৰি দীৰ্ঘদিনীয়া বিভিন্ন সমস্যা সমাধানৰ দাবীত চাহ মজদুৰ সংঘৰ উদ্যোগত শ্ৰমিকসকলে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ গুৱাহাটী মহানগৰী জি এম ডি এৰ কাৰ্যালয়ৰ সন্মুখত মহানগৰ উন্নয়ন সমিতিৰ উদ্যোগত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হয় কৃত্ৰিম বানৰ সমস্যা সমাধানৰ লগতে উন্মুক্ত নলাসমূহৰ ঢাকনি দিয়াৰ দাবীত ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ ছচৰৰ ধৰ্ণাস্থলীত সদৌ অসম সুলভ মূল্যৰ ব্যৱসায়ী সন্থাৰ অৱস্থান ধৰ্মঘট কেইবা শতাধিক সুলভ মূল্যৰ দোকানীয়ে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ এঘাৰ দফীয়া দাবী সমাধানৰ বাবে তিনিদিনীয়া ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে সুলভ মূল্যৰ দোকানীসকলে ডুমডুমাৰ মাজমজিয়াত মহামানৱ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হ'ব বুলি চৰকাৰে নিৰ্দেশনা প্ৰকাশৰ পাছতো ডুমডুমা সমষ্টিৰ প্ৰাক্তন বিধায়ক দুৰ্গা ভূমিজৰ উত্তাল প্ৰতিবাদ প্ৰাক্তন বিধায়কগৰাকীৰ সৈতে প্ৰতিবাদ কৰিলে কংগ্ৰেছৰ কেইবাজনো নেতাকৰ্মী ৰাজ্যত উন্নত হৈছে বান পৰিস্থিতি কিন্তু এতিয়াও কমা নাই বান পীড়িতৰ দুৰ্দশা বৰ্তমানো জলমগ্ন হৈ আছে বহু অঞ্চল নুমলীগড়ত শুকান ঠাইত অভাৱত পথৰ কাষতে মৃত মহিলাক অন্তিম সৎকাৰ কৰিবলগীয়া হৈছে বানৰ বাবে এক নং গৰৈমাৰী গাঁৱৰ ৰাইজে ল'বলগীয়া হৈছে সিদ্ধান্ত মাজুলীৰ জুগুনী ঢাৰী টাউনিয়াতি কমলাবাৰী সংযোগী মঠাউৰিটোৰ মেৰামতিৰ কাম সম্পূৰ্ণ হৈ উঠিল জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্দেশনাৰ পাছতে 10 দিনৰ ভিতৰতে চিগা মঠাউৰিটো মেৰামতি কৰিলে সংশ্লিষ্ট বিভাগটোৱে গৌৰীপুৰত শোকাবহ ঘটনা পানীত পৰি দুটি শিশুৰ সলিল সমাধি ঘটিছে একেলগে তিনিটাকৈ শিশু পৰিছিল পানীত এজনক জীৱন্তে উদ্ধাৰ কৰি ডি এম চি এইচত ভৰ্তি কৰোৱা হয় মৃত্যু ছবছৰীয়া আবু ছাইদ আৰু 8 বছৰীয়া চুলতানা পাৰ্বিনৰ গৌৰীপুৰৰ ডাঙিৰচৰ ঝালেৰ আলগা গাঁৱত এই ঘটনা সংঘটিত হৈছে দবকাৰ যমুনা নৈত জাপ দি সন্ধানহীন হোৱা লোকজনৰ মৃতদেহ উদ্ধাৰ হৈছে শনিবাৰে দবকাৰ কাছাৰী পাৰত নৈত জাপ দি সন্ধানহীন হৈছিল অচিনাকি লোকজন চাংমাজি এলেকাত নৈত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো এপৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় গুৱাহাটী উত্তৰ গুৱাহাটীত নৈশ ফেৰী সেৱা বাতিল ব্ৰহ্মপুত্ৰত তীব্ৰ সোঁতৰ বাবে এই সিদ্ধান্ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ নিশা 7 বজাৰ পিছত গুৱাহাটী ঘাটত নচলে ফেৰী চলাচল মৰিয়াৰ ঔজাৰী পথৰ দুৰৱস্থা কলং নৈৰ পাৰে পাৰে প্ৰায় 60 বছৰ পূৰ্বে নিৰ্মিত মথাউৰিটোৰে কেইবাখনো গাঁৱৰ ৰাইজে কৰি আহিছে যাতায়াত এজাক বৰষুণতে স্তব্ধ হৈ পৰা এই পথটোৰ পকীকৰণৰ বাবে চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰো অভিযোগ উত্থাপিত কৰিছে ৰাইজে বৰপেটাৰ হৰভোগৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা হৰভোগত কালভাৰ্টৰ তলত সোমাল এখন দ্ৰুতবেগী চাৰিচকীয়া বাহন দুৰ্ঘটনাটোত কথমপী প্ৰাণ ৰক্ষা পৰে 4গৰাকী শিল্পী বঙাইগাঁৱৰ বীৰঝৰা কন্যা মহাবিদ্যালয়ত জ্যোতি সংগীত কৰ্মশালাত প্ৰশিক্ষণ প্ৰদান কৰি গুৱাহাটীলৈ উভতাৰ পথত সংঘটিত হয় এই দুৰ্ঘটনাটো জাগীৰোডত পুনৰ চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান খিলভঙা ৰেল বিভাগত ভূমিত চলিল উচ্ছেদ অভিযান আদালতৰ শুনানিৰ বাবে কিছুদিন স্থগিত আছিল অভিযান প্ৰায় 1500 পৰিয়ালে বেদখল কৰিছিল ৰেল বিভাগৰ ভূমি প্ৰশাসনৰ জাননীৰ পিছতে একাংশ বেদখলকাৰীয়ে ত্যাগ কৰিছিল উচ্ছেদস্থলী 1 জুলাইৰ পৰা দেশজুৰি অনুষ্ঠিত হোৱা স্বচ্ছতা প্ৰশিক্ষণৰ সোমবাৰে অন্ত পৰে চাফাই অভিযান বাটৰ নাট প্ৰদৰ্শনেৰে চৰাইদেউ জিলাৰ অন্তৰ্গত মৰাণ নগৰত স্বচ্ছতা প্ৰশিক্ষণ কাৰ্যসূচী ৰূপায়ণ কৰা হয় চাফাই অভিযানত অংশগ্ৰহণৰ লগতে বাটৰ নাটত অভিনয় কৰিলে মন্ত্ৰী জগেন মোহনে সপ্তাহৰ ভিতৰতে হাতীমুৰাৰ ভগ্ন মথাউৰিটো বন্ধ কৰিবলৈ সক্ষম হ'ব জলসম্পদ বিভাগ বলিয়াবৰা হাতিমুৰা ভগ্ন মথাউৰিৰ স্থান পৰিদৰ্শন কৰি এই মন্তব্য মন্ত্ৰী কেশৱ মহন্তৰ হাতিমুৰা মথাউৰিৰ সন্মুখৰ কফৰ ডেম মেৰামতিৰ কাম পৰ্যবেক্ষণ কৰিছে মন্ত্ৰী কেশৱ মহন্তই চেঙা সমষ্টিৰ বানগৰা খহনীয়া অঞ্চল পৰিদৰ্শন কৰি শিৱসাগৰৰ বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ দেওবাৰে বৰপেটা জিলাৰ চেঙা সমষ্টিৰ কাছিমাৰা মহচৰা খোলাবন্ধা কাৰাইখাটি আদি অঞ্চলত নদীৰ গৰা খহনীয়া অঞ্চল পৰিদৰ্শন কৰি শিৱসাগৰৰ বিধায়কগৰাকীয়ে চৰাইদেউ জিলা আয়ুক্তক চৰাইদেউ জিলা কংগ্ৰেছ কমিটিৰ স্মাৰক পত্ৰ প্ৰদান জিলাখনৰ বিভিন্ন পঞ্চায়তত সংঘটিত হোৱা কেলেংকাৰীক লৈ তদন্তৰ দাবী উত্থাপন কৰে চৰাইদেউ জিলা কংগ্ৰেছে আয়ুক্তক স্মাৰক পত্ৰ প্ৰদান কৰিছে ক্ৰমাৎ হ্ৰাস পাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পানী শুকোৱাৰ পাছতে ৰাষ্ট্ৰীয় উদ্যানখনলৈ ঢাপলি মেলিছে বন্যপ্ৰাণীসমূহে বান শুকোৱাৰ পাছতে ৰাষ্ট্ৰীয় উদ্যানখনত উদ্ধাৰ হৈছে বহু বন্যপ্ৰাণীৰ মৃতদেহ
কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 143টা বন্যপ্ৰাণী বানত উদ্ধাৰ কৰা হৈছে ইয়াৰ বিপৰীতে 10টা গড় সহ 194টা বন্যপ্ৰাণী মৃত্যু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বৃক্ষ সংৰক্ষিত অঞ্চলৰ 233টা বন শিবিৰৰ 26টা শিবিৰ এতিয়াও বানৰ কবলত বঙাইগাঁও জিলাৰ সৃজন গ্ৰামত আহাৰমহীয়া বানে বিধ্বস্ত কৰিলে বহু কৃষকৰ সপোন সৃজন গ্ৰামত আই নদী উফন্দি উঠা জলমগ্ন হৈ পৰিছিল প্ৰায় 8খন ৰাজগাঁও সৃজন গ্ৰামত বহু কৃষকৰ বিঘাই বিঘাই পাচলি খেতি এতিয়া ডুব গৈছে বানত যাৰ বাবে বৃহৎ লোকচানৰ সন্মুখীন হৈছে কৃষকসকল মানৰ বাবে কাজিৰঙাৰ পৰা খাদ্য সন্ধানত ওলাই অহা তিনিটাকৈ ঢেকীয়াপতীয়া বাঘৰ কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় গ্ৰহণ বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ 14 নম্বৰ বাগানত কেমেৰা স্থাপন কৰিছে বন বিভাগে ইতিমধ্যে চাহ বাগিচাখনৰ ভিন্ন স্থানত টহল দিছে শিলঘাট বনখণ্ডৰ বনকৰ্মীসকলে ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ মাজেদি যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয়ৰ সংযোগী পথটোত নিষেধাজ্ঞা জাৰি কৰা হৈছে কলিয়াবৰ মহকুমা প্ৰশাসনে জাৰি কৰিছে নিষেধাজ্ঞা বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে এই পথেৰে যাতায়াত কৰাত নিষেধাজ্ঞা জাৰি কলিয়াবৰ মহকুমা প্ৰশাসনৰ কলিয়াবৰ জনাঞ্চলত বানত উটি অহা বন্যশস্যৰ অৱস্থান পোৱাই চুলুং দলাপানী বিচৰণ বন্যশস্যৰ এটা দলৰ 3টা পোৱালীসহ 6টা বন্যশস্য বিচৰণ কৰি আছে অঞ্চলটোত দখলাবন্ধাত এটা লাজুকী বান্ধৰ উদ্ধাৰ দেওবাৰে নিশা কেইজনমান অটো চালকে বানপীড়িত সাহায্য বিতৰণ কৰি আহি থাকোঁতেই পথৰ ওপৰত উদ্ধাৰ কৰা হয় লাজুকী বান্ধৰটো দেৰগাঁৱৰ বানীত হোৱাইনিয়া অঞ্চলসমূহত এটা 20জনীয়া যুৱকৰ দল বিগত 13 দিনে এই যুৱকৰ দলটোৱে 1000ৰো অধিক বানপীড়িত পৰিয়ালৰ কাষত উপস্থিত হৈ অত্যাৱশ্যকীয় সা সামগ্ৰী যোগান ধৰিছে যুৱ প্ৰজন্মক সাংস্কৃতিক দিশটোত আগুৱাই নিয়াৰ উদ্দেশ্যে ৰাগিনী প্ৰডাকশ্যনে অনুষ্ঠিত কৰিছে সুৰৰ মূৰ্চনা শীৰ্ষক এক অনুষ্ঠান নুমলীগড়ৰ দৈগ্ৰুঙৰ ঢলাখাত গাঁৱত অগ্নিকাণ্ড লক্ষেশ্বৰ বৰা নামৰ লোকজন ঘৰটো জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হয় ঘটনাস্থলীত আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী আৰু গাঁৱৰ ৰাইজৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই মহানগৰ উলুবাৰী সমীপৰ ফুট অভাৰব্ৰিজৰ কণ্টজ্যমৰ পৰিৱেশ ফুট অভাৰব্ৰিজত আছে জাবৰৰ দম মলমূত্ৰ যাৰ বাবে ফুট অভাৰব্ৰিজ ব্যৱহাৰ নকৰে পথচাৰীয়ে শোণিতপুৰত বৰচলা চিতলমাৰীত বিনামূলীয়া স্বাস্থ্য শিবিৰৰ আয়োজন বানপীড়িত অঞ্চলটোৰ বৰ্ণাঢ্যসকলৰ প্ৰাথমিক চিকিৎসাৰ বাবে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সন্থা শোণিতপুৰ জিলা ঔষধ ব্যৱসায়ী সন্থাৰ উদ্যোগত আৰু টুমকি ঔষধ ব্যৱসায়ী সন্থাৰ সহযোগত এই স্বাস্থ্য শিবিৰৰ আয়োজন কৰা হয় ছিক্সথ চিডিউল প্ৰটেকশ্যন কমিটিৰ সপ্তাহজোৰা অনশন ধৰ্মঘটৰ সোমবাৰে চতুৰ্থটো দিন শুকুৰবাৰে পুৱা 11টাৰ পৰা অনশন কাৰ্যসূচী আৰম্ভ নগাঁও সাংস্কৃতিক প্ৰকল্পত এৰেঞ্জ ট্ৰাম অনুষ্ঠান আয়োজন দেওবাৰে নগাঁও অন্তৰা কলাকেন্দ্ৰত উদ্যোগত আয়োজন কৰা হয় এই অনুষ্ঠানত ৰহাৰ ভকক সং টিবা আঞ্চলিক স্বায়ত্ব পৰিষদৰ দাবীৰে গঠন কৰা হয় ইউনাইটেড টিবা পিপল ফ্ৰণ্ট নামেৰে এক সংগঠন মুঠ 21জন বিষয়ববীয়া তথা কাৰ্যকৰ্তাক লৈ গঠন কৰা হয় এই কমিটি মাধৱদেৱ প্ৰেক্ষাগৃহত আন্তঃৰাষ্ট্ৰীয় ফেশ্বন শ্ব'ৰ বাবে প্ৰতিযোগী নিৰ্বাচন মেঘা ইণ্টাৰনেশ্যনেল নৰ্থ ইষ্ট ইণ্ডিয়া ফেশ্বন ছুপাৰ মডেলে আয়োজন কৰা প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ 8 ৰাজ্যৰ 350গৰাকী কিশোৰী যুৱতীৰ অংশগ্ৰহণ আন্তঃৰাষ্ট্ৰীয় ফেশ্বন শ্ব'ৰ এই প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ 40গৰাকী প্ৰতিযোগীক নিৰ্বাচিত কৰা হয় তামোলপুৰ জিলাৰ কাউলী হাইস্কুল খেলপথাৰত বহু যুৱক যুৱতীয়ে দৈনিক 3-4 ঘণ্টা শৰীৰ চৰ্চাৰ উপৰিও কৰিছে ক্ৰীড়াৰ অনুশীলন ইউৰোপ ফুটবল বিশ্বৰ নতুন চেম্পিয়ন স্পেইন ইউৰো 2024ৰ চূড়ান্ত খেলত ইংলেণ্ডৰ বিৰুদ্ধে স্পেইনৰ 2-1 গ'লৰ ব্যৱধানত জয়লাভ কোপা আমেৰিকাৰ নতুন চেম্পিয়ন আৰ্জেণ্টিনা কোপা আমেৰিকাৰ চূড়ান্ত খেলত অতিৰিক্ত সময়ত 1-0 গ'লৰ ব্যৱধানত জয়লাভ কৰিলে মেছিৰ আৰ্জেণ্টিনাই আৰ্জেণ্টিনা ষষ্ঠদশ সংখ্যক বাৰৰ বাবে খিতাপ দখল কৰিলে কোপা আমেৰিকাৰ খিতাপ ইয়াৰ বিপৰীতে কলম্বিয়া সুদীৰ্ঘ 23 বছৰ পাছত কোপা আমেৰিকাৰ ফাইনেলত অৱতীৰ্ণ হৈছে কোপা আমেৰিকাৰ চূড়ান্ত খেলখন সম্পূৰ্ণকৈ খেলিব নোৱাৰিলে অধিনায়ক লিঅ'নেল মেছিয়ে আঘাতৰ বাবে দ্বিতীয়াৰ্ধত অশ্ৰুসিক্ত নয়নেৰে আঘাতে খেলপথাৰ এৰিবলৈ বাধ্য হ'ল আৰ্জেণ্টিনাৰ অধিনায়ক লিঅ'নেল মেছি 26 জুলাইত ভাৰত বনাম শ্ৰীলংকাৰ মাজত টি টুৱেণ্টি শৃংখলা ভাৰতীয় দলে শ্ৰীলংকাৰ বিৰুদ্ধে 3খন T20 আৰু 3খন এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট মেচ খেলিব ধাৰাষাৰ বৰষুণৰ ফলত গুজৰাটৰ নৰ্মদা জিলাত ভয়ংকৰ বানৰ কবলত পৰিছে বহু অঞ্চল কেইবাদিনো ধৰি হৈ থকা ধাৰাষাৰ বৰষুণৰ পাছতে পানীৰ ঢোলে তছনছ কৰিছে গড়ুদেশ্বৰ এলেকাত আমেৰিকাত গুলীৰে নহয় বেলট বাকচত কৰা হয় মতানৈক্য সমাধান প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ ওপৰত হোৱা আক্ৰমণৰ পিছতে এই মন্তব্য ৰাষ্ট্ৰপতি জো বাইডেনৰ FBI বৰ্তমান অব্যাহত ৰাখিছে ট্ৰাম্পৰ ওপৰত হোৱা আক্ৰমণৰ সংঘটনাৰ তদন্ত অৱশ্যে বৰ্তমান পোহৰলৈ অহা নাই আক্ৰমণকাৰীৰ উদ্দেশ্য নিৰ্বাচনী প্ৰচাৰৰ মাজতে ট্ৰাম্পৰ ওপৰত হোৱা আক্ৰমণৰ পিছত অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা অনন্ত ৰাধিকাৰ বিবাহৰ সাক্ষী হৈ ৰল বিশ্ববাসী শুভ বিবাহ শুভ আশীৰ্বাদৰ পিছত দেওবাৰে অনুষ্ঠিত হয় মংগল উৎসৱ আৰু অভ্যৰ্থনা অনুষ্ঠান অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়া সাক্ষী হৈ ৰল বিশ্ববাসী অভ্যৰ্থনা অনুষ্ঠানৰ মাজতে ৰাধিকাৰ বিদায় পৰ্বত আৱেগিক হৈ পৰিল মুকেশ আম্বানী